ইজ এ অগ্নিবীণার তান, কবি অম্বিকাগিরি রায়চৌধুরী। এইটো নহয় হাঁহিতামাচাৰ ভাগৰ জুৰুৱা গান, ইজে জীৱন মৰণ একাকাৰ কৰা অগ্নিবীণাৰ তান। ইজে শত অপমান লাঞ্ছনাহানি উজৰা অসীম তাপ, ইজে ৰুদ্ধ আত্মবেদনা নিজৰি ওলোৱা অনল ভাৱ। ইজে সুধাৰ কাৰণে দেৱদানৱৰ সিন্ধু মথন গান, ইজে মৃত্যুঞ্জয় পদৰ কাৰণে মহাহলাহল পাণ। ইজে মাতৃচৰণ পূজাৰ বেদীত হৃদয় ৰক্তদান, ইজে ভাই ভাই সবে চকু পচাৰতে এক হৈ যোৱা প্ৰাণ। ইজে হীনতা নিচতা ভীৰুতাৰীনতা জোকাৰি পেলোৱা ভাৱ, ইজে এক ৰূপ ৰখে এক ৰঙে চঙে এক কৰি দিয়া চাপ। ইজে মহামানৱতা মূৰ্চিত হোৱা অতি ঘোৰ অপমান, ইজে উৎপীড়নৰ ঘৃণিত গৰ্ব গুৰি কৰা অভিযান। ইজে সুপ্ত জীৱন চকুৱা জগোৱা বজ্ৰনী নাদ টান, ইজে মানৱৰ অধিকাৰ হেতু কৰা শৃংখল অভিযান। ইজে নৰনাৰায়ণ লাঞ্ছিত হোৱা ভয়াৱহ ইতিহাস, ইজে জীৱনৰ হকে মৰিবৰ হেতু প্ৰাণ ভৰা অভিলাষ। ইজে মুক্ত জীৱন বন্ধন কৰা কঠোৰ বেথাৰ হান, ইজে মানৱতা অৱমাননাকাৰীক মৰ্দিত কৰা ধ্যান। ইজে শত আঘাতৰ ৰক্ত ধুওৱা শ্ৰাৱণৰ মহাবান, ইজে মাতৃ আদেশ সন্তান প্ৰাণ দিবলৈকে বলিদান।